মই হোষ্টেলত আছোঁ মই হোষ্টেলত থকাৰ পিছত মানে প্ৰথমতেতো ভয় ভাৱ এটা মনত আহি আছিলে যে ঘৰতো কথা বতৰা পাতিলোঁ লংকাতে থাকগে বুলি ক'লে আৰু সেইটো কাৰণে গুচি আহিলোঁ আৰু লংকা মানে ভাল লাগিছে মানে থাকি পিনি মানে মানুহখিনি ভাল প্ৰথম কথা লংকা মানুহখিনি ভাল পাৱাৰ আই চি AMMC CPU মই আই চি গোটেইখিনি মই ক্লিয়াৰ কৰিছোঁ আমাৰ ৰুমত গৈ পিনি গোটেইখিনি ডিছকাছ কৰোঁ কোনটো বস্তু কেনেকৈ কি কৰিব লাগে আপোনালোকেতো ধুনীয়াকৈ শিকাইছে তথাপি নিজেও কষ্টটো লাগিব বুজি পোৱা নাছিলোঁ প্ৰথম কথা ইয়াত আহি পিনি মানে বুজি পাইছোঁ কোনটো লাইনেদি গ'লে কোনটো যায় পাৱাৰ আই চি কাম কি CPU কাম কি AMMC কাম কি প্ৰত্যেকটো বস্তু পাৰ্ট কেনে শিকাই গৈছে আৰু যিমান পুৰা ছেটিছফাই মই মনতে যিটো ভাবি আহিছিলোঁ মানে সেইমতে মই পাইছোঁ আৰু বহুত ভাল ছাৰহঁত বহুত ভাল প্ৰথম কথা আৰু ধুনীয়াকৈ তেওঁলোকৰ মানে যিটো বুজোৱাৰ মানে হেৰিটো বহুত ভাল মানে নমস্কাৰ মোৰ নাম শ্ৰী নিৰুপম গগৈ মোৰ ঘৰ লখিমপুৰত আৰু টেকগুৰু বিষয়ে মই ইউটিউবতে গম পালোঁ বহুত দিনৰ পৰা ইচ্ছা আছিলে মোৰ টেকগুৰু বুলি নহয় ধৰক মোৰ মোবাইল লাইনত ইচ্ছা এটা আছিলে তাকে ভাবি আছিলোঁ বহুত দিনৰ পৰা মোবাইল লাইনত কেনেকৈ যাওঁ হঠাৎ পাই গ'লোঁ আৰু কণ্টেক্ট কৰিলোঁ আহি গ'লোঁ ইয়ালৈ আচ্ছা ইয়াত অহাৰ পিছত তোমাৰ থকা বা খোৱাৰ কাৰণে কিবা অসুবিধা হৈছে নাই মই হোষ্টেলত আছোঁ মই হোষ্টেলত থকাৰ পিছত মানে প্ৰথমতেতো ভয় ভাৱ এটা মনত আহি আছিলে যে তাত গৈ কি কৰিম কেনেকুৱা ধৰণৰ মানুহ লগ পাম কি কথা এনেকুৱা বহুত ভয় ভাৱ এটা আহি আছিলে আৰু যিখিনি মোৰ লগৰ পাইছোঁ বা যিটো জেগাত মই থাকোঁ সেই জেগাডোখৰ বহুত শান্তি জেগা আৰু বহুত ভাল জেগা মানে সেই জেগাডোখৰ বহুত ভাল লাগিছে থাকি পিনি ওকে তো তুমি গুৱাহাটী ব্ৰাঞ্চত নগৈ লংকা ব্ৰাঞ্চ কিয় চুজ কৰিছা গুৱাহাটী ব্ৰাঞ্চত মানে মই প্ৰথম কথা ভাবিলোঁ গুৱাহাটীলৈ যাম অলপ পইচা পাতিৰ কথা আহি পৰে আৰু মানে লংকা ব্ৰাঞ্চত আৰু মই ইমান গুৱাহাটীত মানে আগতো মই থাকিছোঁ মানে লংকাত মানে এনেই আৰু ভাবিলোঁ লংকাত যোৱাও নাই আৰু 2 monthৰ কৰ্চ হয় ভালেই হ'ব যিহেতু মই বেছিক একো নাজানো প্ৰথমৰ পৰা শিকিবলৈ আহিছোঁ ঘৰতো কথা বতৰা পাতিলোঁ লংকাতে থাকগে বুলি ক'লে আৰু সেইটো কাৰণে গুচি আহিলোঁ আৰু লংকাত অহাৰ পিছত এনেকুৱা লাগিছে নেকি বা মানে জেগাটো ইমান ভাল নহয় নাই লংকা জেগাডোখৰ বহুত ভাল মইতো বেলেগ বুলি ভাবিছিলোঁ লংকা কিন্তু প্ৰথম আহিছোঁতো গম নাপাওঁ কেনেকুৱা ধৰণৰ কি জেগা ইয়াত আহি পিনি মানে ভাল লাগিছে মানে থাকি পিনি মানে মানুহখিনি ভাল প্ৰথম কথা লংকা মানুহখিনি ভাল কোনো ইমান দিন থাকিলোঁ যেতিয়া কাৰো লগত হুলস্থুল কাজিয়া একো হোৱা নাই আজিলৈকে আৰু লগৰখিনি আচলতে ভাল পাইছোঁ ইয়াৰ মানুহবিলাকো ভাল পৰিৱেশটো ভাল ওকে আৰু তুমি ইয়াত আহি কিনে 2 মাহৰ কোৰ্চটো ল'লা কৰিলোঁ 2 মাহৰ কোৰ্চত তোমাৰ একদম বেচিকৰ পৰা এডভান্স মোবাইল ৰিপেয়াৰিং কোৰ্চ তাত IC আমাৰ ইনক্লুডিং আছে যেনেকুৱা IC ৰিবুলিং বা IC কেনেকুৱা লগাব লাগে তো তোমাৰ মানে কিমানখিনি শিকিলা এইবিলাক নলেজ আগত আছিলে নে নাই না মোৰ IC বিষয়ে মই মানে ইমান মই নাজানো মোবাইলৰ বিষয়ে বাছ চলাবলৈ জানিছিলোঁ বাকী মোবাইলৰ বিষয়ে মই একো নাজানিছিলোঁ ইয়ালৈ অহাৰ পিছত মই পাৱাৰ IC AMMC CPU মই IC গোটেইখিনি মই ক্লিয়াৰ কৰিছোঁ IC CPU লৈকে পুৰা কমপ্লিট মোৰ IC পুৰা কমপ্লিট কৰিছা ন আৰু বাকি এই মোবাইল ৰিপেয়াৰিং মানে এটা মোবাইল ডেড মোবাইল আহিলে বা এটা চাৰ্জিং প্ৰব্লেম আহিলে বা লাইট প্ৰব্লেম গ্ৰাফিক্স প্ৰব্লেম আহিলে কেনেকুৱা ষ্টেপ বাই ষ্টেপ কৰিব লাগিব এই গোটেইখিনি বস্তু তুমি মানে যিমানখিনিলৈকে মই আৰু আচলতে কথা আপোনালোকেতো বহুত ধুনীয়াকৈ শিকাইছে আৰু মই যিমান দূৰলৈকে পাৰোঁ মানে মই নিজৰ মানে চেষ্টা কৰিব লাগিব অকল যে মই তালৈ গ'লোঁ বুলিয়ে যে মই চব শিকি আহিম সেইটো নহয় নিজে কষ্ট কৰিব পাৰিব লাগিব আহি পিনি ইয়াত আমি তেনেকৈ মানে ৰাতি এতিয়া ধৰক ইয়াৰ পৰা শিকাই গ'লোঁ আমাৰ ৰুমত গৈ পিনি আমি গোটেইখিনি ডিছকাছ কৰোঁ কোনটো বস্তু কেনেকৈ কি কৰিব লাগে আপোনালোকেতো ধুনীয়াকৈ শিকাইছে তথাপি নিজেও কষ্টটো লাগিব কষ্ট কৰিব পৰা হ'ব লাগিব মানে আচ্ছা এতিয়া তোমাৰ মানে IC ৰিবুলিং মানে কি একচুৱেলি মোবাইলৰ কাম যোনবিলাক মানুহে অলৰেডি আগৰ পৰা কৰি আছে সিহঁতে ICত গৈ কিনে মানে ফচি যায় এই ICটো কৰিব নোৱাৰে IC ৰিবুলিঙো কৰিব নোৱাৰে কোনটো IC কি কাম বা এটা IC বেয়া হ'লে বেলেগ মাদাৰবোৰ্ডৰ পৰা মানে লগোৱা যায় নে নাযায় এইবিলাক মানে টোটেলি নলেজটো নাথাকে সেইকাৰণে ট্ৰেইনিং ল'ব লাগে তো তুমি তো ফাৰ্ষ্ট ষ্টুডেণ্ট হৈ একদম নিউ ষ্টুডেণ্ট জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিছা তো এই নলেজবিলাক মানে কেনেকুৱা পাইছা এক্সপিৰিয়েঞ্চটো কোৱা অলপ এতিয়া প্ৰথম কথা ক'বলৈ গ'লে মানে মই নাজানো পাৱাৰ IC কি বস্তু চিনি নাপাওঁ AMMC কি বস্তু চিনি নাপাওঁ মানে AMMC কি কাম কৰে বস্তুটো সেইটো বুজি নাপাওঁ যে CPUটো হয় CPU বুলি নাম শুনিছোঁ যদি মানে ব্ৰেইন কি কাম কৰে সেইটো কথা বুজি পোৱা নাছিলোঁ প্ৰথম কথা ইয়াত আহি পিনি মানে বুজি পাইছোঁ কোনটো লাইনেদি গ'লে কোনটো যায় পাৱাৰ IC কাম কি CPU কাম কি AMMC কাম কি
প্ৰত্যেকটো বস্তু পাৰ্ট কেনে শিকাই গৈছে আৰু যিমান পাৰোঁ মানে শিকিব চেষ্টা কৰিছোঁ আৰু ভৱিষ্যতৰ দিনত চাগে মই নিজে ঘৰত গৈ প্ৰেক্টিচ কৰিলে ভাল হ'ব আৰু হেণ্ড স্কিলটো ভাল হ'ব। অ'কে, তো তুমি মানে ইয়াত মানে কামটো শিকি কিনে মানে পুৰা 100% ছেটিছফাই হয় নে নহয়? পুৰা ছেটিছফাই, মই মনতে যিটো ভাবি আহিছিলোঁ মানে সেইমতে মই পাইছোঁ। আৰু যদি কাৰোবাৰ ইচ্ছা আছে শিকিবলৈ আহিব পাৰে। টেগগুৰু বা বহুত ভাল ছাৰহঁত, বহুত ভাল প্ৰথম কথা, আৰু ধুনীয়াকৈ তেওঁলোকৰ মানে যিটো বুজোৱাৰ মানে হেৰিটো বহুত ভাল মানে। অ'কে, থেংক ইউ ছ' মাছ নিৰুপম। নিৰুপম। অ'কে।